ইয়াত মানে মাখি হৈছে বহুত সেইকাৰণে ইয়াত টিকাউট আছে টিকাউট যেটো আমাৰ ইয়া কেমিকেল পোৱা যায় সৰু এটা টেমা এইটো মানে মিহলাই দিয়া আছে যাতে মাখিবিলাক নহয় টিকাউট ইয়াত মিহলাই ৰখা আছে মানে ইয়াত বহুত মাখি হৈছে মাখিবিলাক গুচি যাব এইটো দিলে এইটো সৰু এটা স্প্ৰে দেখা পাইছে ইয়াত পানীৰ লগত মিহলাই ফাৰ্মত দি থাকে ইয়াত গাহৰিৰ চেহেৰাবিলাকো বহুত ধুনীয়া হৈছে এইটো বহুত ধুনীয়াকৈ এইটো স্প্ৰে কৰি দিব লাগে ইয়াত চেণ্টতে গুচি যায় যিমান মাখি চেণ্টতে গুচি যায় ইমান যে বেছিকৈ দিব লাগে ইমান বেছিকৈ দিব নালাগে মানে ইয়াৰ যিটো চেণ্ট চেণ্টতে গুচি যায় মাখিবিলাক তো মাখি হাতাও গাহৰি বচাও এইখিনি কৰিবই লাগিব মানে মাখি নেখেদালে মানে গাহৰি নানা ধৰণৰ বেমাৰ আজাৰ হ'ব সেইকাৰণে সদায় ভালকৈ চাফ চিকুণ কৰি ৰাখিব আৰু স্প্ৰে দি ৰাখিব ধন্যবাদ।